খা ল'ব পৰা নাই ধৰি পেলাই উঠাই দিব লাগে ইয়াত আছিলে তলত ওকে हेलो फ्रेंड्स नमस्कार আজি মানুহ সেন্টার গুৱাহাটীৰ পৰা আৰু মোৰ তাত এজনী বাইদেউ আহিছে ক'ৰ পৰা আহিছে কি লৈ আহিছিলে অসুবিধা গোটেইটা কথা পাতিম এই ভিডিও সো নমস্কাৰ বাইদেউ কি নাম আপোনাৰ মনালিসা গোহাঁই ওকে ক'ৰ পৰা আহিছে আপুনি বৰবাৰী গুৱাহাটী পাইছো গুৱাহাটী ইয়াৰে আচ্ছা ওকে আমাৰ মানে ক'ব গ'লে নেবাৰ ঠিক আছে সো কি অসুবিধা লৈ আহিছিলে কি অশান্তি পাই আছিলে এই গোটেইটা অলপ খুলি পেলাই কওক মোৰ মানে ডিঙিৰ পিছফালে বিষ হৈছিলে যোৱা সোমবাৰে বেছিকে হৈছে আৰু তাৰপিছতে খা ল'ব পৰা নাই ধৰি পেলাই উঠাই দিব লাগে হাততো ফুৰিব দিব নোৱাৰো এজনে কি কৰে বেকভাৰ পাৰি দিয়ে তাতে ফুব লাগে দুই ঠাঙে ধৰি পেলাই উঠাই দিয়ে আচ্ছা দুইখন হাততে ধৰিব লাগিব না বহুত খুন্দা মাৰি ধৰে তাৰপিছতে ইয়ালৈ আহি পেলাই মই দুদিনৰ পিছত বহুতখিনি আৰাম পাইছোঁ কৰি পেলাই উঠাব লগা হোৱা নাই এতিয়া আৰু বহুত খুন্দা মাৰি ধৰাটো বহুত কমি গৈছে আৰু বহুতখিনি ভাল পাইছোঁ আৰু আগতে উশাহ ল'বলৈ চিন্তা কৰিব লাগে খালি মেইন তো আপোনাৰ ডিঙিতে আছে ৰাইট ডিঙি পিছফালে ওকে ইয়াত আছিলে তলত ওকে এনেকে আহিছিলে তললে আৰু হাতলে ৰেডিয়েট হৈছে আৰু ইয়াত মানে খুন্দা মাৰি ধৰে আচ্ছা বুকুটো খুন্দা মাৰি আছে ওকে সো আজি বেছি লেট নকৰো ট্ৰিটমেন্ট ষ্টাৰ্ট কৰিম কিছুমান ক্লিপছ আপোনালোকক দেখাম ভাল লাগিলে ভিডিও শ্বেয়াৰ কৰিব শ্বেয়াৰ কৰিলে বেলেগৰ অধিক ভাল হ'ব পাৰে ভিডিও চাই পেলাই মানে কৰি দিওঁ Close, ঢিলা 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 close ঢিলা আৰু ঢিলা loose ঢিলা loose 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 এতিয়া এক সাইডে ঘুরি পেলাই উঠি বহাওক ক্লোজ থিটা ঢিলা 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 এতিয়া আমি খোজকাঢ়ি পেলাই চাওঁ বেলেগ কেনেকুৱা লাগি আছে ঠিকে আছে ছাৰ শিওৰ ঠিকে আছে আচ্ছা বিগ কম আছে কমিছে সঁচা সঁচাকৈ মোৰ কমিছে ঠিক আছে মোৰ হাঁহিয়ে নোলাইছে নহ'লে এতিয়া হেপী আছে